যন্ত্রপাতি বিলাক আমি কেনেকে কি কি যন্ত্রপাতি ইউজ কৰিব পাৰো তা মানে গোট ফার্মত আমি কিছমান লাগতিয়াল যন্ত্রপাতি ইউজ কৰিলে আমি অলপ সুবিধা মতে কাম কৰিব পাৰো আগতো আমাৰ আপোনালোকক কেতামান ক্লাস মই কৰিছো কিছমান ইকুইপমেন্ট জেনেকে কেনেকে আমি কেষ্টেশন কৰিব লাগে কেনেকে ডকিং কৰিব লাগে কেনেকে মানে নেজডাল কাটিব লাগে বা কেনেকে আপোনাৰ আইডেন্টিফিকেশন টু দিব লাগে খাহি কৰোৱা এবিলাক আমি আগৰ ক্লাছতে আমি ডিসকাছ কৰিছো তথাপিতো মই কেতামান ফটোগ্রাফ বা হেই ভিডিও কেতামান দেখাই দিম আপোনালোকক চাও ইয়াতে তাৰ পিছত আপোনাৰ মেইন গোট ফার্মত কি কি থাকে মেইনলি আমি খোৱা লোৱাৰ কাৰণে যিটো পাত্র হেই পাত্রটো আমি কত ৰাখিব লাগে কেনেকে ৰাখিব লাগে সেইটো এটা বিশেষ জানিবলগীয়া কথা তাৰ ভিতৰত আছে আপোনাৰ হে ৰেক হে ৰেকটো কিমান ওখত হ'ব লাগে আৰু কিমান উচ্চতাত থাকিলে ভাল এইখিনি কথা মই যোৱা ক্লাছটো আপোনালোকক কৈছোঁ হে ৰেক এটা আপোনাৰ তাতে আমি হে মানে শুকান খেৰটো আমি দিওঁ কিন্তু তাৰ তলত আমি তক্তা পাৰি দিব লাগে তাৰ তলত আমি কি দিব লাগে তক্তা পাৰি দিলে এই তক্তাত সেই খোৱা মানে যিখিনি ছাগলীয়ে নাখায় সেই বস্তুখিনি তাৰ পৰি যায় আৰু সেইখিনি আমি দুনাই আকৌ উঠাই দিব পাৰোঁ সেইকাৰণে আমি তলত তক্তা পাৰি বা বেলেগ বা বাঁহৰ ভালকৈ বান্ধি যাতে খেৰখিনি তলত যাতে পৰি নাযায় পৰি গ'লে ছাগলীৰ এটা অভ্যাস আছে যে ই নাখায় মানে মাটিত পৰি যোৱা বস্তু খাব বিচাৰে নিবিচাৰে দুনাই খাবলৈ অলপ টান পায় বুজিছে সেইকাৰণে আমি হে ৰেক আৰু হে ৰেখাৰ তলত আমি তেনেকুৱা আমি ফিডিং ট্ৰাপ বুলি কওঁ বা তক্তাৰ নিচিনাকৈ অলপ পাৰি জুই দিব পাৰোঁ তেনেহ'লে তাত খেৰখিনি পৰিব আৰু সেই খেৰ আমি আকৌ বা ঘাঁহ বা শুকান খেৰ যিয়ে নহওক আকৌ আমি দিব পাৰোঁ আৰু সেই ফিডিং ট্ৰাফটো সেইটো আমি আকৌ আমি দানা দিয়াৰ কাৰণে ইউজ কৰিব পাৰোঁ আমি দিব লগা দানাখিনিও আমি তাতে দিব পাৰোঁ বুজিছে তাৰ জোখমাকটো আছে ইয়াতে দেখিছে আপোনালোকে সেই ঘৰটো দেখিছে তাতে আমি ইয়াতে দানা দিওঁ তাতেও আমি দিব পাৰোঁ অলপ ওখত বুজিছেনে সেইবিলাক পাত্ৰৰ নিচিনা কিবা ৰঙা আৰু ব্লু কালাৰৰ যে দেখিছে গতিকে তাৰ পৰা খাবলৈ ছাগলীয়ে ভাল পায় সেইবিলাকে আমাৰ মানে ছাগলীৰ ফাৰ্মৰ কাৰণে এপ্লায়েন্সেছ বা ইকুইপমেণ্টছ বুজিছে তেনেকুৱা আৰু এতিয়া আমি ছাগলীৰ ফাৰ্মখন আমি অলপ ওখত ৰাখিব লাগে যেনেকৈ ঘৰটো অলপ চাংঘৰৰ নিচিনা বনাই দিলে তেনেকুৱা ছিষ্টেম হ'লে সেইটো ভাল মাটিত ৰাখিব নালাগে গতিকে আমি চাং বান্ধি দিব পৰাকৈ ঘৰখন বনাই দিব লাগে কোঠালিটো অলপ ওখ প্লেটফৰ্ম টাইপ বনাই দিব লাগে আৰু তাৰ সন্মুখেদি আমি এই দানা দিয়া হেৰিখিনিৰ ব্যৱস্থা কৰিব পাৰোঁ বুজিছে দানা দিয়াৰ ব্যৱস্থা আমি তাতে কৰি দিব পাৰোঁ আৰু আপুনি বাহিৰৰ পৰা দানাখিনি তাক দিব পাৰে ভিতৰত যোৱাৰ দৰকাৰ নপৰে আৰু এইটো মাজতে মাজে মাজে আপোনাৰ এই ফ্ল'ৰখন যে আছে ফ্ল'ৰত গেপ আছে সেই গেপেদি গোবৰখিনি পৰি যাব পেচাব পৰি যাব পৰি গৈ সেইটো মানে আপোনাৰ ৰেগুলাৰ তলফালেদি পৰি সদায় মানে মজিয়া নাথাকি মজিয়াখন অলপ চাফ চিকুণি কৰাত সুবিধা কৰিব চাফ চিকুণি হৈ থকাত সুবিধা কৰিব আমাৰ এটা ছাগলীৰ ফাৰ্মত মই যে আগতে কৈছিলোঁ যে এক্সাৰচাইজ পেডক থাকিব লাগে পেডক মানে এক্সাৰচাইজ কৰিব পৰা মুকলি জেগা থাকিব লাগে আৰু সেই মুকলি জেগাত আমি প্লেটফৰ্ম বনাই দিব লাগে বা ড্ৰাম বা কিবা বক্স ওখকৈ পাৰি দিব মানে বনাই থৈ দিব লাগে যাতে ছাগলীৰ পোৱালিয়ে তাতে থিয় হৈ মানে জঁপিয়াই যাব পাৰে উঠিব পাৰে নামিব পাৰে দৌৰিব পাৰে খেলিব পাৰে বা ডাঙৰ ছাগলীৰ সেইটো এটা অভ্যাস ছাগলীৰ এইটো এটা অভ্যাস যে সদায় ওখ ঠাইত থাকিব বিচাৰে সেইকাৰণে আমি এই এক্সাৰচাইজ কৰা জেগাত ব্যায়াম কৰা জেগাত এৰি দিয়া জেগাত প্ৰত্যেকটো ঘৰৰ কাষতে আমাৰ এই এটা খোলা জেগা ৰাখিব লাগে আৰু সেই খোলা জেগাত আমি ছাগলী এৰি দিব লাগে আৰু তাতে ই অলপ মুকলিকৈ ফুৰিব তাতেও পাৰিলে আমি খোৱা লোৱাৰ ব্যৱস্থাও কৰি দিব লাগে আৰু কমচে কম দিনত দুবাৰকৈ ৰাতিপুৱা আৰু আবেলি এৰি দিব লাগে সদায় ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰাখিব নালাগে যদি আমি
বাণিজ্যিক ভিত্তিত আমি বেছিকে ছাগলী পোহোঁ আৰু ঘৰৰ ভিতৰতে বাহিৰত যদি আমি গ্ৰেজিঙত এৰি নিদিওঁ, গ্ৰেজিঙত এই মানে আমাৰ লেণ্ডৰ আমাৰ অভাৱ, আমাৰ ইমান কেপাচিটি নাই, গতিকে আমি বাহিৰত এৰি দিব নোৱাৰোঁ। গতিকে আমি যেতিয়া বেছিকে ছাগলী পুহিম এটা আবদ্ধ জেগাত ৰাখিব লাগে, গতিকে সেই ফাৰ্মখনত আমাৰ এনেকুৱা পেডকৰ ব্যৱস্থা ঘৰখনৰ কাষতে থাকিব লাগিব। তাৰপিছত কৈছিলোঁ যে হে ৰেক ইয়াতে ফটো নাই, কিন্তু হে ৰেক বস্তুটো মই বেলেগ ফটো কিছুমান আছে মই দেখাম পিছত। ৰেক শুড বি মোৰ দেন 5 চেণ্টিমিটাৰ বৰ্ড ফিক্স এণ্ড 15 চেণ্টিমিটাৰ বিলো এণ্ড টু কেচ দিচ দি হে ৰেক মেবি 7.5 চেণ্টিমিটাৰ এবভ দি ফ্লোৰ। তাৰমানে 0.75 চেণ্টিমিটাৰ মাটিৰ পৰা 0.75 চেণ্টিমিটাৰ ওপৰত হ'ব লাগে হে ৰেক, তাৰমানে 75 চেণ্টিমিটাৰ 0.75 মিটাৰ, তাৰমানে 75 চেণ্টিমিটাৰ ওপৰত হে ৰেকখন থাকিব লাগে, তেতিয়াহে ছাগলীয়ে আৰামত মানে ভালদৰে কমফৰ্টেবলি সুবিধামতে খাব পাৰিব। এই খেৰ, হে মানে খেৰ, এইটো কনফিউজ নকৰিব, খেৰ বা শুকান ঘাঁহ বা যিকোনো ধৰণৰ ঘাঁহ, বুজিছে? আপোনাৰ 75 চেণ্টিমিটাৰ ওপৰত গ্ৰাউণ্ডৰ পৰা আৰু তাৰ তলত, তাৰ কিমান তলত, 15 চেণ্টিমিটাৰ তলত আপুনি সেই তক্তা পাৰি দিব। মই যে কৈছিলোঁ 15 চেণ্টিমিটাৰ তলত তক্তা পাৰি দিব, তাতে তাতে দানাও দিব পাৰে, দানা দিয়াৰ নিচিনাকৈ বক্স টাইপ বনাই দিব আৰু তাতে শুকান খেৰ বা ঘাঁহে হওক খালে তাতে পৰিব, বুজিছে? আৰু ফিডিং ট্ৰাফ আৰু ৱাটাৰ ট্ৰাফ, ট্ৰাফ মানে সেই দানা দিয়া পাত্ৰটো, দানা দিয়া জেগাখিনিকে ফিডিং ট্ৰাফ বুলি কওঁ, পানী থকা জেগাখিনিকে আমি পানী মানে ৱাটাৰ ট্ৰাফ বুলি কওঁ, পানী দিয়া সেইটো বক্স বা যিখিনি জেগাত যিটো পাত্ৰত আমি পানী দিম সেইখিনি, সেইটোক আমি ফিডিং ৱাটাৰ ট্ৰাপ বুলি কওঁ, বুজিছে? এতিয়া আমাৰ হিচাপমতে দেখা যায় এটা ছাগলীৰ কাৰণে, ডাঙৰ ছাগলীৰ কাৰণে এই দানা দিয়াৰ সেইটো, ডাঙৰ ছাগলীৰ কাৰণে 40 চেণ্টিমিটাৰ জেগা লাগে এটাৰ কাৰণে, ইমান জেগা মোটামুটি 40 চেণ্টিমিটাৰ জেগা লাগিব, আৰু সৰু ছাগলীৰ কাৰণে 40-50, আৰু সৰু ইয়ং মানে গাখীৰ খোৱা বাদে দিছে মানে 3-4 মাহমানৰ ইয়ং মানে গ্ৰয়িং হৈ আছে, ইয়ং হৈ আছে মানে বয়সস্থ হোৱা নাই, গতিকে তাৰ কাৰণে লাগিব 30-35 চেণ্টিমিটাৰ জেগা। তেনেকৈ সিমান আপোনাৰ এতিয়া 10টা থাকিলে সেইটো হিচাপে সিমানখিনি দীঘল দানা দিয়া বক্স বনাব লাগিব, তাৰমানে ফিডিং ট্ৰাফ, ইংলিছত ক'ব গ'লে ফিডিং ট্ৰাফ সিমান দীঘল বনাব লাগিব, বুজিছে? আৰু তেনেকৈ পানীৰ কাৰণে যিটো আপুনি পাত্ৰ ৰাখিব বা পানী দিয়া যিখিনি আমাৰ জাগা,